তোমাক বিচাৰি আহিছোঁ আজি, তোমাৰ সান্নিধ্যৰ হকে বিচাৰি চলাঠ কৰিম আজি পৃথিৱী। দুহাত মেলি ৰম তোমাৰ বুকুত, নৈৰ চঞ্চলা বতাহ জাক হৈ তুমি সাৱতি পাতিম। আবেলিৰ ৰঙা বেলিৰ সতে কথা পতাৰ পৰত তুমি আবিৰৰ মেলা পাতিবা। লুকুৱাবা কেনেকৈ তোমাৰ অপৰূপ সৌন্দৰ্যৰ সম্ভাৰ? তুমি আহিছা বাবেইতো গোটেই পৃথিৱী এতিয়া সফল ডেকা। আবেলিৰ বেলিৰ সতে ক'ত লুকালা তুমি? কিৰিলিত গাল ৰঙা কৰি এমুঠি জোনা ছটিয়াই। অ' ফাগুন, তুমি মোৰ আজন্ম প্ৰেমিকা।